দর্শক রাজ্যর চুকে কোণে থাকা আজমলবোৰ কোট আনকোট আজমলবোৰ মুখ্যমন্ত্রী সেইদরে কৈছে আৰু আমি অবকাশ পাইছো আলোচনার মই দুটা বিষয় মেরুকরণের রাজনীতি নেকি দ্বিতীয় বিষয়টো তেওঁ আজমলক কিয় গ্রেপ্তার করা নহয় কারণ আজমলেও হেড স্পিচ বা তেনে ধরনের মন্তব্য বিভিন্ন সময় দিছে যিবোৰ মন্তব্যই অবজ্ঞাসূচক অসমৰ মুখ্যমন্ত্রীর উদ্দেশ্যে সেই মন্তব্যবোৰ দিছে সেইবোৰ আমি রিপিট নকৰো এতিয়া অসমৰ ৰাইজে জানে কি কি মন্তব্য বদৰুদ্দিন আজমলে কৰিছিল অতি সম্প্রতি চেলেং চাদৰখনক অপমান কৰা তেওঁ পৰিলক্ষিত হৈছিল দলিয়াই দিছিলে এতিয়া মোৰ প্রশ্ন ইউডিএফৰ প্রতিনিধিগৰাকীলৈ তেওঁ এনেবোৰ কাম কিয় কৰে আপুনি আপোনালোকে অভিযোগ উত্থাপন কৰিছে অসমৰ মুখ্যমন্ত্রীগৰাকীয়ে এনে ধরনের মন্তব্য অবজ্ঞাসূচক মন্তব্য দিছে কিন্তু অনুরূপ কামেই আপোনালোকৰ মুৰব্বীয়ে কৰিছে হয় মই এটা কথা প্রথমেই ক্লিয়ার করব খোঁজো সেইদিনাখন চেলেং চাদৰৰ যিটো ইস্যু লাহৰিঘাটত হৈছিল মই সেইদিনাখন মঞ্চত আছিলোঁ যথেষ্ট আমার ভিড় আছিল যেতিয়া তেখেতে ভাষণ দিবলৈ আৰম্ভ কৰিছিল আৰম্ভ কৰাৰ লগে লগে তলত বহি থাকা এজন বয়োজ্যেষ্ঠ ব্যক্তিয়ে তেখেতক চেলেং চাদৰখন বিচাৰিছিল যে এখন মোক দিয়ক এতিয়া এনেকুৱা এটা অৱস্থা যে না তেখেতক মাটি ষ্টেজত আনি পেলাই আদৰিব পাৰে দিব পাৰে না তেখেতে আগুৱাই গৈ যেহেতু তেখেতে আপোনালোকে জানে ষ্টেজৰ পৰা যেতিয়া ৰাজনৈতিক মঞ্চ হয় মঞ্চ পাঁচ ছয় ফুট ওপৰত ছয় সাত ফুট সেই মঞ্চত হালি গৈও দিব নোৱাৰে আগুৱাই গৈও দিব নোৱাৰে আৰু তেখেতে মই যিহেতু নিজে আছিলো কাৰণে কথাখিনি কৈ আছো কিন্তু সেইধৰণে দিছিল সেইটো আৰু ইয়াৰ পিছত তেখেতে নিজে স্পষ্টীকরণ দিছে গোটেই কথাখিনি আর কমপ্লিট ভিডিও ফটো গোটেইখিনি তেখেতে মিডিয়ার সম্মুখ আর স্পষ্টীকরণ দিছে ক্ষমা খুঁজেছে নাকি কি নহয় নহয় স্পষ্টীকরণ দিছে গোটেই ঘটনাটো কি হৈছিল আর মিডিয়ায় যেতিয়া সেই টেম্পার্ড করে পেলায় এই ধরনের বজালে নহব ইয়ার আগতো বিভিন্ন ধরনের কথা ভরি ধরি পানি খাব লাগিব গোটেই কথাখিনি যদি আমি নাচাও গোটেই কথাখিনি যদি আমি নাচাও তেতিয়া আধা এনেকে রাজনৈতিক ব্যক্তি সংবেদনশীল সমাজের রাজনৈতিক ব্যক্তি হিসাবে যিসকল রাজনৈতিক ব্যক্তি বা যিসকল রাজনৈতিক দলের নেতৃত্ব গ্রহণ করেছে তেওঁলোক অধিক অধিক কেয়ারফুল হওয়া তো খুবই প্রয়োজন আজি গামোচাৰ ক্ষেত্ৰত হোক জাপি হোক অসমীয়া সংস্কৃতির ক্ষেত্ৰত হোক আজমল সাহেবে কিমানখিনি কি করে সেইটো অসমৰ রাইজে জানে অসমৰ রাইজে সেইখিনি কথা জানে কিমানখিনি আদৰ সাধন কৰে আজি নিখন্দেহে নিখন্দেহে অতি সম্প্ৰতি সুস্মিতা গয়ন ডাঙৰ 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 নিখন্দেহে অসম সাহিত্য সভাৰ আজীৱন সদস্য আজি তেওঁলোকে বিভিন্ন তেওঁৰ পৃষ্ঠপোষকতাত মুখ্যমন্ত্রী ডাঙরিয়ে এইটো কথাও কয় যে মাদ্রাসা বন্ধ করে স্কুল খুলিব লাগে যেতিয়া স্কুলত আরম্ভ হয় লিখা পড়া আরম্ভ হয় যেতিয়া মুসলমান সম্প্রদায়ের ছাত্র ছাত্রী মেডিকেল ইঞ্জিনিয়ারিং সিট পায় তেতিয়া তেখেতে আকো সেটাও কয় বলে যে মেডিকেলত বনাবলে আজিকালি ভাল নালাগে গৈ ভাল নালাগে কি করব কোন ফালে যাব কোন ফালে যাব মুসলমান এতিয়া যদি আজি 35% মুসলমান যদি তেখেতর শত্রু হয় তেখেতে যদি সেইখিনি মানুহক নিজৰ শত্ৰু যিসকল 1826 চনৰ পূৰ্বৰ মুছলমান ধৰ্মী লোক সেইসকলক সাঙুৰি লৈছে ইয়াতে এই যে 35% আমি কোনো বিভাজন হিউমেন নেচার আজি যেনেকে কোভিডৰ পিছত কানাডাই ভিজা দিছে ওপেন মানুহ মাইগ্রেশনের কারণে মাতিছে গোটেই ওয়ার্ল্ডৰ পৰা আমাৰ ইয়াৰ মানুহ গৈ আছে আমি সেই গোটেই কথাটো হৈছে কি যে আজি যিটো কথা আমি আলোচনা কৰি আছো আৰু আজমল ডাঙৰিয়াৰ যিটো আজি আজি দিনৰ প্ৰতিচ্ছবি আজমলৰ লগত তেওঁৰ যিসকল আছে তেওঁৰ দলটোৰ তেওঁলোকৰ যিখিনি কাম কাজ এই কাম কাজে অসমীয়া সমাজখনৰ বিৰুদ্ধে গৈছে অসমীয়া সংস্কৃতিৰ বিৰুদ্ধে গৈছে অসমৰ ৰাজনৈতিক বিৰুদ্ধে গৈছে অসমৰ সংবিধান ভাৰতবৰ্ষৰ সংবিধানৰ কাম কাজবিলাক প্ৰতিনিধিগৰাকীয়ে কৈছিলে কৈছিলে যে সংবিধানৰ শপত লৈ কোনো মানুহে এনে কথা ক'ব নোৱাৰে আৰু সংবিধানৰ শপত লোৱা মানুহে সংবিধানৰ শপত লোৱা মানুহে কি কৈছে যে এইখন গুৱাহাটী শ্মশান হৈ যাব মন্তব্য সেই ধৰণৰ মন্তব্য কৰিব নালাগে অসমে ভৰি কিন্তু কিন্তু
কুমাৰ দীপক দাস ডাঙৰীয়া, আপুনি চৰকাৰী শাসক দলৰ প্ৰতিনিধি, এতিয়া আপুনিও বদৰুদ্দিন আজমলে যি সেই ধৰণৰ যিবোৰ মন্তব্য কৰিছে সেই মন্তব্যৰ গৰিহণা দিছে, দুগৰাকী শাসক দলৰ প্ৰতিনিধি আছে, পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া, কুমাৰ দীপক দাস ডাঙৰীয়া, প্ৰশ্নটো এইটোৱেই, ৰাহুল গান্ধীয়ে নৰেন্দ্ৰ মোদীক আক্ৰমণ কৰি, মোদী উপাধিক আক্ৰমণ কৰি কেতবোৰ কথা ক'লে, তেওঁৰ বিৰুদ্ধে গোচৰ তৰিলে, তেওঁক দোষী সাব্যস্ত কৰা হ'ল, তেওঁ আজি তাৰিখত এজন দোষী ব্যক্তি, কনভিক্টেড এজন ব্যক্তি, সেই অনুৰূপ ধৰণে বদৰুদ্দিন আজমলে যিবোৰ মন্তব্য কৰিলে, মুখ্যমন্ত্ৰীয়ে কৈছে তেওঁক এৰেষ্ট কৰিব পৰা আইনেই নাই, ভাৰতীয় দণ্ডবিধি 499 আছে, 500 আছে, তেওঁক কিয় গ্ৰেপ্তাৰ কৰা নহয়? দুজন শাসক বিৰোধী ভাবোঁ যে বদৰুদ্দিন আজমল আৰু ভূপেন বৰা দুয়োগৰাকী আচলতে অতি শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব লাগে, কিন্তু ইয়াত কিছু আইনগত কথা আছে, মোতকৈ আপুনি আইন বেছি জানে, এইটো আইন মই বেছি নাজানো, মই নাজানো, অধিবক্তা কুমাৰ দীপক দাস, মূল কথা হ'ল, প্ৰথমেতো মই এগৰাকী অসমীয়া হিচাপে আশা কৰোঁ যে ভূপেন বৰা আটাইতকৈ আগে এৰেষ্ট হ'ব লাগে, যি হাজাৰ বছৰীয়া সনাতন সংস্কৃতিৰ মূল যিগৰাকী আমাৰ চিন্তানায়ক, মহানায়ক, আমাৰ পুৰুধা, আমাৰ পৰম আৰাধ্য ঈশ্বৰ শ্ৰীকৃষ্ণক যিজনে লাভ জেহাদি বুলি কৈছিল, সেই ভূপেন বৰা আচলতে প্ৰথম এৰেষ্ট হ'ব লাগে, তাৰপিছতে বাৰম্বাৰ অসমীয়া জাতিক মানে বিভিন্ন ধৰণে আক্ৰমণ কৰি থকা আজমল এৰেষ্ট হ'ব লাগে, মই সেইটো আশাবাদী, আৰু মই ইতিবাচক যে প্ৰশাসনে বা আৰক্ষীয়ে সেইটো ব্যৱস্থা ল'ব, আৰু এতিয়া যিহেতু ন্যায়পালিকাও ইয়াত জড়িত আছে, চ' আমাৰ বিভিন্নজনে গোচৰ দিছে বা ন্যায়ালয়ৰ কাষ চাপিছে বুলি আমি গম পাইছোঁ, গতিকে ছাবজেক্টিভ বিষয়টো হ'ব সেইটো কথা, কিন্তু মই আশাবাদী, মই কিন্তু আশাৰে ৰৈ আছোঁ যে আজমল আৰু ভূপেন বৰা দুয়োগৰাকী যাব লাগিব, প্ৰভু শ্ৰীকৃষ্ণ ভূপেন বৰাক টাৰ্গেট কৰাটো তেখেতসকলৰ এটা ধৰ্মত পৰিণত হৈছে, ৰ'ব মই কৈ আছো, আপুনি কওঁতে মই মনে মনে আছো, নহয় ডাঙৰ কথা কৈছে, মই মনে মনে আছো, এতিয়া মোক ক'বলৈ দিয়ক, ভূপেন বৰাই এটা কথা কৈছিলে, সেইটো গধূলি কৈ ৰাতিপুৱা একেবাৰে নামঘৰত গৈ অসমীয়া সমাজ, অসমীয়া মানুহ সকলোৰে ওচৰত আঁঠু লৈ ক্ষমা খুজিছে যে মোৰ এইটো শ্লিপক টাং, মোৰ ভুল হৈ গৈছে, হত্যা কৰি মাকৰ ওচৰত গৈ সেৱা কৰা, বাপেকৰ ওচৰত গৈ সেৱা কৰা, হত্যাৰ লগত তুলনা নহয়, এইটো মানুহৰ কেতিয়াবা বক্তব্য ৰাখোঁতেও ভুল হয়, শ্লিপক টাং হয়, মানি লৈছে, এইটো হত্যাৰ লগত তুলনা নহয় কেতিয়াও, আৰু ভূপেন বৰাই এইটো কৰাৰ পিছত সকলোৱে তেওঁক এইটো সমৰ্থন কৰিছে যে তেওঁ ভুল হৈছে, স্বীকাৰ কৰিছে, এইটো মানি লৈছে, আনকি সত্ৰত গৈ তেওঁ ক্ষমা খুজিছে, মানি লৈছে, গতিকে এই কথাটো তেওঁলোকে পলিটিকেল ইছ্যু হিচাপে কৰিছে, আজি আজি আফতাবুদ্দিন মোল্লাই কোৱাৰ পিছত পিছদিনা ক্ষমা খুজিলে, তেওঁক এৰেষ্ট কৰিলে, কিন্তু বদৰুদ্দিন আজমলে ইমান ডাঙৰ কথা ক'লে, তেওঁক কিন্তু এৰেষ্ট নকৰে, কাৰণ তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিং আছে, মই যাম আপোনাৰ ওচৰলৈ যাম, আপোনাৰ কুমাৰ দীপক দাস ডাঙৰীয়া, সেই একেটাই প্ৰশ্ন মোৰ ওচৰলৈ অহা নাছিলোঁ, আপুনি কংগ্ৰেছ আৰু UDFয়ে আচলতে বদৰুদ্দিন আজমলক ইমিডিয়েট এৰেষ্ট কৰি তেওঁক নায়ক সজোৱাৰ এটা চিম্পেথি এটা কৰাৰ, কংগ্ৰেছ আৰু UDFয়ে এটা বিচাৰিছে যাতে পোলাৰাইজেশ্যন হয়, কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেইটো ৰাজনীতি নহয়, ৰাহুল গান্ধীৰ এইটো এটা এজেণ্ডা, ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে কিবা এটা ক'লে তেওঁক তেওঁৰ সদস্য আৰু
হিমন্ত বিশ্ব শর্মা কলে একো নহয়, অর্থাৎ রাহুল গান্ধীয়ে কই তেওঁ দুখী সাব্যস্ত হল, রাহুল গান্ধী দুখী সাব্যস্ত হল, রাহুল গান্ধী দুখী সাব্যস্ত হল, অনুরূপ ধরনের তেনে ধরনের মন্তব্য করে হিমন্ত বিশ্ব শর্মা অসমৰ মুখ্যমন্ত্রী বা বদরুদ্দিন আজমল কেউ দুখী সাব্যস্ত নহব, সেটাই কইছে আপনি নহয় জানো? বিশ্ব শর্মা ওক মই ললো পয়েন্ট দিলে দীপক দাস মানে যা কথা কন্টেম্পচুয়াস যা বক্তব্য তার বিরুদ্ধে আপনি সাংবিধানিকভাবে লিগেলি ব্যবস্থা গ্রহণ করব পারে। আজি যা কথা ঘটনা হয়ে আছে, আজি রাহুল গান্ধীয় কক বা আমার কংগ্রেসের সভাপতিয়ে কক বা আজমল ডাঙরিয়া যা কথা কৈছে, তেওঁলোকক এরেস্ট করব নোৱাৰা কথা একো নাই, তাতে এরেস্ট করব লাগি কোবাত এরেস্ট করেছে, ইয়াত করা নাই, সদিচ্ছা কথা নহয়। ইয়াতে এই অসমত এটা কিন্তু পরিবেশ সৃষ্টি করার চেষ্টা চলি আছে, এটা পরিবেশ সৃষ্টি করার যিসকলে চেষ্টা করেছে, আজমল সকলের যে আজমল বাহিনী আছে বা আজমল বড়োর দরে যে কথা শব্দ কয়ে যার কথা কোয়া হয়েছে, তেওঁলোকক উত্তেজনার সৃষ্টি করে ইয়াত একটা সাম্প্রদায়িক একটা এটা পরিবেশ সৃষ্টি করার কারণে অনবরত লাগি আছে। আজি এইটো সময়ত যদি আজমলক এরেস্ট করা হয় তাহলে বিচাৰিছে যে এরেস্ট করো, আরো আরো যদি উত্তেজনা বাড়ে বাড়ক এই কথাটা বিচাৰিছে, আর মুখ্যমন্ত্রী ডাঙর সেই কাম করব, মুখ্যমন্ত্রী একটা কথা অল্প আগে কইছে যে এখানে মুসলমানের ভোট নালাগে বলে রাজ্যসভা কইছে, কইছে মুসলমানের ভোট নালাগে বলে কইছে, ভাগ করবো দিয়ক, মুখ্যমন্ত্রী ডাঙরিয়া আমাক মুসলমানের ভোট নালাগে বলে কইছে মই বুঝিলো, কিন্তু মুখ্যমন্ত্রী হিসাবে মুসলমানের কাম নকরাকে আছে নাকি, উন্নয়নের কাম বন্ধ রাখিছে নাকি, সামাজিক নিরাপত্তা দিব খোঁজা নাই নাকি, উন্নতির ভাবে আগুয়াই যাত বাধা দিছে নাকি, সকল ধরনের একদরে হিন্দু মুসলমান নহয় অসমৰ উন্নয়নৰ কাৰণে কাম কৰি থকা হৈছে, কাম কৰি থকা অসমৰ উন্নয়নৰ কাৰণে কাম কৰি কথা অরুণোদয় সেকেন্ড আজি যে এই যে যেটো কথা কৈছে এইটো কথা এনেকুৱা নহয় যে তেওঁলোকে এই যে সংঘাত সৃষ্টি কৰা কিবা কৰা কথা জেলত ভৰাই পেলাই কৈছে, এঠাইত তেওঁ কৈছে যে এতিয়া বদরুদ্দিনক এরেস্ট করলে এনেকুৱা এটা সিচুয়েশন হব, দীপক দাসে যেটো কথা কৈছে সাম্প্রদায়িক পরিস্থিতি হয় কি কারণ, কি কারণত আফতাবউদ্দিন মোল্লা ক্ষমা খোঁজার পিছতো এরেস্ট করলে, পয়েন্ট মই মই হেডৰ কথা আফতাবউদ্দিন দুটা কথা, ক্ষমা ডাঙৰ এরেস্ট করলে, ক্ষমা ডাঙৰ ইয়া ক্ষমা খুজিছিল, যদি আমি বহি থকা নাই, আইনত কি আছে তাক আমি দুটা প্রশ্ন, দুটা প্রশ্ন, দুটা প্রশ্ন, কোনো কারণত এরেস্ট হব লাগা কোনো কথা নাই, ভূপেন মই ললো ললো আপোনাৰ পইন্ট ললো, ভূপেন বৰাই ক্ষমা খুজিলে এরেস্ট হবলগীয়া কোনো কথা নাই, দুটা প্রশ্ন, দুটা প্রশ্ন, এটা প্রশ্ন হয়েছে, এটা প্রশ্ন অবতারণা হয়েছে কুমার দীপক দাসের মন্তব্যত হিমন্ত বিশ্ব শর্মার সরকারে অসমৰ মুসলমান সকলের কারণে উন্নয়ন করা নাই নাকি, তেওঁ কব বিচাৰিছে সম উন্নয়ন হয়েছে, প্রথম প্রশ্ন সম্পূর্ণভাবে করা নাই, মই প্রশ্ন মই বিরতি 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 সেইটোৱে প্রশ্ন, সেইটোৱে প্রশ্ন, সেইটোৱে প্রশ্ন, সেইটোৱে প্রশ্ন, ডাঙরিয়া মই বিরতি লব নিদি, দ্বিতীয়টো আইন আইন প্রণয়নের সময়ত রাজনৈতিক কৌশল প্রযোজ্য করা কিমান যুক্তিসঙ্গত, কারোবার বিরুদ্ধে যদি অন্যায় হয়েছে বদরুদ্দিন আজমলে যদি কারোবার বিরুদ্ধে অন্যায় করেছে, মুখ্যমন্ত্রীর মন্তব্য যদি কারোবার বিরুদ্ধে অন্যায় হয়েছে, তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা আইনে গ্ৰহণ কৰাৰ অৱকাশ আছেনে নাই, কোনোবাই ৰাজনৈতিক কৌশল অৱলম্বন কৰি তেওঁলোকক দেৰিকৈ তেওঁলোকৰ বিৰুদ্ধে দেৰিকৈ ব্যৱস্থা গ্ৰহণ কৰিব, এই দুটাৰ প্ৰশ্ন, দুটাৰ প্ৰশ্নৰ উত্তৰ বিচাৰিম, বহুত কম সময় আছে, বিৰতি ল'ব লাগিব, শীঘ্ৰে ঘূৰি আহিম।
সাধারণ স্টিল